পত্নীগণে সমনিতে জন কেলি হৰিষতে কৃষ্ণৰ খহিলক এখপাখ হস্তিনী গণৰ মাজে ক্ৰিয়ে যেন গজৰাজে মুখে গৰ্ভ বিন্দু পৰ কাষ এহি মতে ক্ষণ জলে পুষ্প বনে উপবনে নানা ক্রিয়া কৃষ্ণে আচৰিলা দেখাই বৰ বিড়ম্বন মহিলা মনোৰমন ত্ৰিভুৱনে মংগল ভৰিলা ৰামে জলকীৰা অৱসানে দিব্য বস্ত্ৰ বিভূষণে মন্দিয়া সুন্দৰ কলে বৰ সিংহাসনে বসৈ হৰি নতনতি আদি কৰি সেৱা কৰ যত অনুচৰ সবা সংকে ডাকি আনি যাক যেন যোগ্য জানি দেত ধন বস্ত্ৰ অলংকাৰ পত্নীগণ গাৱে গাৱে দেত ধন অনুভাৱে কিৰীটি কুণ্ডল হে মহাৰ মতে নিদ্ৰাগত কৃষ্ণৰ চৰিত্ৰ যত লীলাগতি ঘোষিত বদনে নম্ৰ কেলি আলিংগন মোহিল হবাৰে মন যতে কৃষ্ণৰ পত্নীগণে কৃষ্ণ দেখে মাত্ৰ চিত্ৰ যেন মতে অনমত্ৰ চিন্তি পদ্ম নয়ন বন্ধুক খগনক দেখে মানে বৰ্ণাৱন্ত ভিনে ভিনে কৃষ্ণ তল গাৱে সুখ দুখ সপ্তদশ অধ্যায় জৰুৰী কৃষ্ণ পত্নী গীত শুনা পৰীক্ষিত কহন্ত সুকে উচুকি ৰাত্ৰি আখি ভৈলে কৃষ্ণ নিদ্ৰা গলে অন্যমনে কহে সখী সোণৰে কোঁৱৰী কেনে নিদ্ৰা চাৰি সঘনে আখি চেঞ্চা খাওঁ সুখে কিৰা কৰি নিদ্ৰা গলা হৰি কি খকতই জগা নাহি তাৰ দূৰ দুখ বিলাপ কৰখনে দেখি সখী কৃষ্ণক কমল লোচন হাস্য নিৰীক্ষণ আমাকো দহে অধিক আমি সবে যেন নিদ্ৰা নকৰো সুমৰি কৃষ্ণৰ ভাৱ কুৰুবাৰ পত্নী তয়ো সেহি ভলি সদায় বিফলৰাও ঐ চক্ৰবাকী ৰাত্ৰি দিনে ডাকি স্বামীক কৰ বিলাপ কৃষ্ণকনে দেখি আমাৰো জানিবি সদায় মদন তাপ কিবা গোবিন্দৰ চৰণৰ মালা খোপাত পিন্ধি বেচাখ আমাৰ সদৃশ চক্ষুনো মুদখ সদায় নিদ্ৰা নাযাখ হে জল নিধি নিদ্ৰা কতে জীয়া সদায় কৰ আৰাৱ আমাৰ দশাক তুমিও লোভিলা কি ভুল বিকল ভাৱ আমাৰ গোচৰ কুংকুম হৰিলে মুকুন্দৰ আলিংগনে তোমাৰ কৌস্তুভ আদি ৰত্ন মানে হৰিল হৰি আপোনে এতেকে তোমাৰ সুখে নিদ্ৰা নাখে সঘনে জানি শ্বাস আমিও সজ্জাত নিদ্ৰা কন যাওঁ কৃষ্ণৰ স্মৃতি উল্লাস হে ৰঘুন চন্দ্ৰ দিনে দিনে মন্দ ৰশ্মি হৈ যাক ক্ষয় বলৱন্ত জখমা ৰোগে ধৰি আছে দেখো আমি হেহি নয় কিবা মুকুন্দৰ ৰহস্য বচন সুমৰিত হুকালি আমি হব যেনি ভৈলুত কবানি চন্দুহে হিমত ভৈলি সোণৰে মলয় আখিল দুৰ্নয় কৃষক বহু সঘনে কমন অপ্ৰিয় কৰি আছো তোৰ আমি কৃষ্ণ পত্নীগণে
কৃষ্ণৰ কথাইক ভেদিল হৃদয় জাল সমদন জুই কৰো কাতৰ দূৰ পৰিহাৰ ইটোৰ উচিত নৈ হে নীল মেঘ কৃষ্ণৰ সুহৃদ তোমাক জানি ঘটত শ্ৰীবৎস চিহ্নক আমি যেন চিন্তু তয়ো চিন্ত হিমত হুমৰি বন্ধু মাধৱক প্ৰেমে চিঞ্চাৱত জল কৰি অল্প ধনী আমি সবে যেনি আনন্দে শুই বিহ্বল ৰামে কোকিলৰ স্বৰ কৃষ্ণৰ সদৃশ বোল মধুকৰ বাণী ধন্য তোৰ কণ্ঠ বচন অমৃত মৰা কজিয়া খজেনি কমন পীড়িতি সাধিবুতু সুৰ সতৰে কহ কোকিল মাধৱ বন্ধুৰ বচন মধুৰ তুহুৰ মুখে শুনিল হে মহীধৰণে দখয় উত্তৰ নচল কোন স্থান এতেকে নিশ্চয়ে জানিলো হৃদয়ে কৃষ্ণক কৰ ধ্যান যেন আমি সহস্ৰত ধৰো চিন্তু কৃষ্ণ চৰণ জানো সিংহ কৃষ্ণৰ চৰণ ধৰিবাকো তোৰ মন হে নদী হব সমুদ্ৰ স্বামীয়ে তোমাক নকৰে দায়া শুকাই গল হৃদ নষ্ট ভৈল পদ্ম গ্ৰীষ্ম ঋতু প্ৰৱেশিয়া আমি হব যেন স্বামী মাধৱৰ সদয় দৃষ্টি নপাই সুখাল শৰীৰ বদন মলিন সদায় আন্ধাৰ হৈ হে ৰাজহংস বহুত কুশল হে মুগ্ধ কৰ পান তোমাকে খেদুত কৰি আছো আমি তুমি মহা সৰ্বজান কৃষ্ণৰ চৰিত্ৰ কহিও সাক্ষাৎ সুখে কিয়া সন্ত স্বামী হুমৰন্ত কিবা বুলিলত জীৱা নভাগ্নিবা তাক তুমি পূৰ্বত যতে কমীয়া সময়ত আমাক বুলিলা হৰি যি হবৰ শস্য হুমৰি তোমাক পঠালা কিবা সাদৰি যদি বা পঠাইল তথাপি তাহাক কৃষক ভজিব আমি ক্ষণে ভজিয়া ত্যজন্ত সবাকে অথিৰ চৰিত্ৰ স্বামী লক্ষ্মীকে খে মাত্ৰ সদায় ভজত হৃদয়তে দিয়া ঠাই স্ত্ৰীৰ মধ্যত লক্ষ্মী মাত্ৰ নিষ্ঠ কৃষ্ণ কোনেৰে সদায় কিন্তু কৃষ্ণে তাংকু নকৰে আদৰ জানো আমি ভাল মত ভজুক লক্ষ্মীয়ে নভজিবু আমি মান্যত যি মাধৱত এহিমতে নানা মনৰ ভাৱনা কৰি কৃষ্ণ পত্নীগণে কৃষ্ণক বৰ্ণাই পৰম মুকুতি সাধিলা হৰি খমনে ৰামে তলৈকৰ স্ত্ৰীৰ মনত হৰি শুনিলা যাৰ চৰিত্ৰ হেনয় কৃষ্ণক দেখি মোহ হৈবে ইটো পুনৰ বিপৰীত যিটো নাৰী হবে জগত গুৰুক নিজ স্বামী বুদ্ধি কৰি প্ৰেমে আলিঙ্গিল চৰণ মৰ্দিল বিঞ্চিল চামৰ ধৰি নানা সেৱা কৰিলে কৃষ্ণৰ ৰাত্ৰি দিনে কমনে কিনো মহাতপ কৰিলে কতাৰা বনাবে পাৰে কোনে শুনা সৰ্বজনকে দিন জীৱন কৃষ্ণ ইষ্ট নিজ দেৱ
তাংক মাত্ৰ ভোজাৱান কামতে যা নিস্তাৰতা নাহিকে যেনে তেনে কৰি হৰি কবৰ নাই কামাতুৰা নাৰী গণে সাধিলে মকতি শুনিলা সম্প্ৰতি সংশয়ন কৰা মনে যেনে কেনে কৰি শ্ৰৱণ কীৰ্তন কৃষ্ণৰ কথা সৰ্বথা হবাতে অধিক ভকতিৰ বীজ জানা ভাগৱত কথা ধন জন দ্বাৰা পুত্ৰ পৰিবাৰ ইহাৰত যায় ক্ৰোখ জীৱা কিছু দিয়ে ভকত বৎসলে তাহাতে হোৱা সন্তোষ বিষয় সংগত ৰংগ নকৰিবা উতিয়া জানো ভমোহ কাম ভাগৱত ভদ্ৰ কহে নিকপট উদাকি বোলা ৰাম কৃষ্ণ হৰে সুগণি গদতি শুনি ককুৰূপতি এহিমতে নাৰায়ণ মহতৰ গতি ধৰ্ম অৰ্থ কামৰ আশ্ৰয় গৃহাশ্ৰম তাক দৌৰখায়া আচৰিলা বেদ ধৰ্ম অষ্টাধিক 100 ষোড়শ হাজাৰ কৃষ্ণৰ ৰমণী সবুনাৰী মদেখাৰ সবাহাৰে দশ পুত্ৰ ভৈল জাত কৃষ্ণৰে সদৃশ হবে দেখিয় সাক্ষাৎ আশীধিক 61,000 লক্ষেক কৃষ্ণৰ পুত্ৰৰ সংখ্যা কহিলো প্ৰত্যেক সবাৰ মধ্যতে মহাৰথী অষ্টাদশ শুনাতা সম্বাৰ নাম হবে মহাযশ পদুন্য বিহত ভানু ভানু সুনন্দন সাম্ভৱিক শ্ৰুতদেৱ মধুদীপ্তিমান বেদবাহু চিত্ৰবহী ন্যাগুধ পুষ্কৰ অৰুণ বৰুথ ভানু বৃন্দ কৰিয়াৰ অনিৰুদ্ধ হমে অষ্টাদশ মহাৰথ প্ৰদ্যুম্নৰ ৰশ্মি সুত সবাৰ সন্মত ৰুক্মিণী নন্দিনী বিঘা পদুনে কৰিলা তাহান সন্তুতি অনুৰোধ উপজিলা প্ৰমত্ৰয় দ্ৰুত মহা মাতংগ উৎসাহ ৰুক্মিণী নাতিনী তান কৰয় বিবাহ তান পুত্ৰ ব্ৰজ নাম ভৈলন্ত বিশেষ ৰহিলন্ত যিটো মুখ লৰয় অশেষ বজ্ৰা বীৰ্যত প্ৰতি বাহু ভৈল জাত সুবাহু তাহান পুত্ৰ ভৈলন্ত প্ৰখ্যাত সুবাহুৰ পুত্ৰ পাছে ভৈলা উগ্ৰ খেন তান পুত্ৰ শ্ৰুত খেন ভৈল ইন্দ্ৰ যেন কৃষ্ণৰ বংশত যত ভৈল উত্তপন অপুত্ৰ কনুহি গেহু অধম নিৰ্ধন অল্প আয়ু অল্প বীৰ্য নুহিয়ে কুজন বিপ্ৰত ভকত হবে সাধুৰ লক্ষণ পদন্য আদি যত পুত্ৰ মাধৱৰ তাক সম্বাৰ পুত্ৰ নাতি জন্মিল বিষ্ণৰ বিষি ভোজ দশাধিক অন্ধক কুকুৰ
হবে যদু বংশ বাঢ়িল প্ৰচুৰা বাঢ়িল যাদৱ বংশ বিপুল বিস্তৰ কোটি বৎসৰ কোনে সংখ্যা পাৱে তাৰ সত্ৰ অপৰিণীত যদু কুমাৰক একোই একোই বিপ্ৰেতাক পঢ়াৱৈ শাস্ত্ৰক কুমাৰ গণৰ সংখ্যা কহন নযায় আচাৰ্য গণৰ সংখ্যা শুনা কৰোৰায় 3 কোটি আৰু অষ্টাধিকৈ কহত পঢ়াৱে ব্ৰাহ্মণ গণে কৃষ্ণৰ বংশত আচাৰ্য গণৰ এই সংখ্যা বাচু শুনি স্বৰূপত কতয়া তাৰ তত্ৰ কণা জানি কুমাৰ গণৰ কথা কহন নযায় যাদৱ গণৰ সংখ্যা কোনে আৰু পায় যতে দাৰুণ দৈত্য আছিল পূৰ্বত দেৱাসুৰ যুদ্ধে বাৰে বাৰে হৱে হত মনুষ্য স্বৰূপে আখি হেহি উপজিল বৈষ্ণৱ লোকৰ মহা বিঘিনি পৰিল হেহি দৈত্ৰ দানৱক কৰিতে নিৰ্মূল একাধিক শতদেৱ তাৰ যত কুল কৃষ্ণৰ দেখে উপজিয়া যদু কুলে সন্তক পালিয়া দুষ্ট বধিলে সকলে দেৱতাৰ প্ৰমাণ জানিবা দেৱ হৰি যাদৱ বংশক বঢ়াই লন্তৱাতি কৰি যি হব যাদৱ মানে ভজিল কৃষ্ণক পৃথিৱীতে দিলা তাক স্বৰ্গৰ সুখক কৃষ্ণয়ে কৰে হবে শয়ন ভোজন কৃষ্ণৰে সংগতে হবে কৰয় গমন কৃষ্ণ হামে থাকে বাঢ়ি দান লীলা কৰি কৰে স্নান দান কৃষ্ণ ৰেখে আজ্ঞা ধৰি যতে যাদৱ হবে কৃষ্ণতে খেমন তথাপি কৃষ্ণ কনিছি নিলে একোজন হৃদয়ত আছে আত্মৰূপ মহেশ্বৰ তাংক বোলে শ্ৰেষ্ঠয়ে হে আমাৰ বংশৰ সাক্ষাতে বৈকুণ্ঠনাথ আছে অৱতৰি ব্ৰহ্মবাদী সিদ্ধে যাক জানিতে নপাৰি এতেকে তাহান কীৰ্তি অতি মনোৰম সমস্তে ধৰ্মটো ধিক নিৰ্মল উত্তম সমস্তে দেৱটো ধিক কৃষ্ণে উত্তম নাহিকে সংশয়তাত শুনা মনোৰম যাবে যদু বংশ জন্ম নকৰিলা হৰি তাৱে গংগা বাচিলন্ত সৰ্বতীৰ্থ হৰি যদু বংশে জন্মি দেৱে প্ৰকাশিলা গুণ তেৱে কৃষ্ণ পাদ শৌচ গংগা ভৈলা পূৰ্ণ ভৈল চূড়ামণি সৰ্বতীৰ্থৰ ওচৰ যদু কুলে কৃষ্ণ কীৰ্তি ৰূপ তীৰ্থ বৰ নলাগয় তীৰ্থ আৰু কৰিতে প্ৰয়াস কৃষ্ণ কথা শ্ৰৱণতে সৰ্ব পাপ নাশ যিটো ভাবে শত্ৰু ভাবে শিকিলে কৃষ্ণক ধৰিলন্ত হৰি পাইলা তাহানৰ ৰূপক নহিকে আশ্চৰ্য ইটো শুনা পৰীক্ষিত পৰম কৰুণা কৃষ্ণ জগতে বিদিত লক্ষ্মী কজি নিবন পাৰয় একোজনে লক্ষ্মী সম মহেশ্বৰী নাইকি ভুৱনে ব্ৰহ্মা আদি যত্ন কৰি তানক তাক্ষক তাহাকো নভজি সদা সেৱন্ত কৃষ্ণক নহিকে
আশ্চৰ্য ইটো জানিবা নিশ্চয় পৰম মংগল যাৰ নাম মহোদয় একেজনে ডাকো নাম শুনে যত মানে সমস্তৰে পাপ দূৰ হবেতে তীক্ষণে সমস্ত ধৰ্মৰ জানা নামে সেৱাশ্ৰয় সমস্ত জন তথাপি থৈলা কৃপাময় পৃথিৱীৰ মহাভাৰ হৰিলা ইতে নহিকে আশ্চৰ্য ইটো মাধৱৰ মতে জাত অন্ত কাল চক্ৰ সকলে সংসাৰ হেনয় ঈশ্বৰ কৃষ্ণ জগতে আধাৰ কৃষ্ণকে পৰম শ্ৰেষ্ঠ জানিবা সবাতে এতেকে প্ৰাৰ্থনা কৰো কৃষ্ণত সততে ও জয় জয় কৃষ্ণ সৰ্ব জগততে হাৰ দৈৱকীৰ পুত্ৰ হেন বাদ মাত্ৰ যাৰ এই অন্তৰ্যামী ৰূপে আছা সমস্ত ভূতত যত ভূত চয় সয় কৃষ্ণত বৈকুণ্ঠ ত্যজি প্ৰভু ভৈলা ভূমিগত যদুবীৰ গণেশৰ ভৈলা পাৰিষদ ঈশ্বমাত্ৰ সংহৰিতে পাৰয় ভূভাৰ তবু নিজ চতুৰ্ভুজে কৰিলা সংহাৰ অধিকাৰী বিশেষকৈ অপেক্ষা নকৰি বৃন্দাবন লতা তৰু গৰুণ নদীগিৰি জনম মৰণ দুখ হৰিলা সবাৰ জগত তাৰিতে ভৈলা কৃষ্ণ অৱতাৰ বিলাস বিদগ্ধ গুণয় অপেক্ষা নকৰি ব্ৰজবাসী তাকো নিস্তাৰিলা প্ৰভু হৰি অসুন্দৰ শ্ৰীমুখ হাস্য কটাক্ষ দেখাই ৰমাইলা গোপীক কাম দেৱক বঢ়াই ভোগ্য দ্বাৰে মহামুখ্য দিলন্ত গোপীক আছে কোন তত্ত্বৰ কৃষ্ণ তয় অধিক হেনয় ঈশ্বৰ কৃষ্ণে ধৰে নানা তনু নিজ ভাগৱত ধৰ্ম ৰাখে পুনো পুনো তনু অনুৰূপে কৰ্ম কৰি আছে যত তাহাৰ শ্ৰৱণে কৰ্ম বন্ধ हुए হত অবিশেষত যদুত্তম কৃষ্ণৰ চৰিত্ৰ সবাতো অধিক হৃদ্ৰ পৰম পবিত্ৰ তাহান চৰণে যিটো বাঞ্ছয় ভকতি কৃষ্ণৰে খে কথা শুনে কৰিয়ে কমতি কৃষ্ণৰ শ্ৰীমন্ত কথা পৰম মংগল শ্ৰৱণ কীৰ্তন কৰি চিন্তা কৌতূহল কৃষ্ণৰ চৰণে বাহে প্ৰেম ভকতি শিখি নৰ নাৰী পাৱে পৰম মুকতি কৃষ্ণৰূপে বৈকুণ্ঠত কৰয় বিলাস জানা নাহি কাল জন্ম মৰণৰ ত্ৰাস ধৰ্ম অৰ্থ কাম মুখ্য চাৰি পদাৰ্থ কৃষ্ণ কথা দুৰ্লভ পৰম পুৰুষাৰ্থ আশ লাগি ৰাজা গণে তেজ সুখ তপোবনে গৈলা হবে ভিক্ষু ৰূপ ধৰি অন্য শ্ৰীমন তৰ সংগে কৃষ্ণ কথা শুনি আনন্দে ৰহিলা মহামুক্তি কোন গণি শুনা মহাজন সবে নিজ মনে গুণি পৰীক্ষিত ৰাজাত কহিলা শুক মুনি দশম স্কন্ধৰ কথা মহাভাগৱত কৃষ্ণৰ প্ৰসাদে আবে
ভৈলা সমাপত সাগৰ গম্ভীৰ গ্ৰন্থ মহাভাগৱত তৰ্ক পুৰাণৰ বেদ বেদান্তৰ মত ঐকে শ্লোকৰ ব্যাখ্যাও আছে শত শত পদবন্ধে আকৌ কোনে কৰিবে শকত কৃষ্ণ কিঞ্চিত দেখাইলো লোভ লগাইলো হবাৰ তেৱে লোক ভাগৱত কৰিবে প্ৰচাৰ এতেকে আমাৰ নধৰিতাৰিবাইটো দুখ কৃষ্ণ কথা শুনি শুয়ো পৰম সন্তোষ ভাগৱত শাস্ত্ৰে আৰম্ভ নকৰিবা হেলা মহন্তৰ সংগ ধৰি তৰা এহি বেলা অধন জন আদিবাৰ ৰেজি উদ্যোগ সকলে জন্মতে পায় বিষয়ৰ ভোগ কৃষ্ণ পৰম ভাগ্যে পায় মনুষ্য শৰীৰ নুহিকে শাশ্বত ইটো জানিবায় থিৰ আমাৰ সমান কত আছে যাতে মৰি তাক দেখি কেন মতে আশা চিন্তা এৰি নৰ হৰি ৰেখে পাই হৰি ভজিত এহি জানি আন ধৰ্মে নকৰিবা চিত অসহজে জনজালতে যা ভজা জগন্নাথ হৃদয়তে আছে প্ৰভু জানিবা সাক্ষাৎ বিশেষত কলিযুগ সবাতে মলিন তেজ বল আয়ু ত্ৰুটি যায় দিন দিন ঘূৰ পৰা লোকে ছয় সবাতে দুষ্টৰ কৃষ্ণ বিনে কোনো আৰ তাৰিত ঈশ্বৰ বিষয় সুখ পায়া তেজি হৰি কথা যত ধৰ্ম কৰ্ম কৰা হবে জানা বৃথা কৃষ্ণ নাম মহুষধ গলত না বান্ধি ঘূৰকাল সৰ্পে পাইলে মৰিবা কান্দি এতেকে যুগুটি বোলো শুনা নৰ নাৰী শুনা ভাগৱত মাত্ৰ এক মন কৰি আমি বিৰচিলো বুলি নকৰিবা ক্ৰোধ ভাষ্যতা তপস্য বুজি লভিবা প্ৰবোধ ৰত্ন পাঠক নামে পণ্ডিত পৰম ভাগৱত শাস্ত্ৰে যাৰ আছিল বিক্ৰম শ্ৰী হৰি চৰণ নামে তাহান সন্তুতি ব্যাকৰণ পঢ়ি নাম শ্ৰীচন্দ্ৰ ভাৰতী তৰ্কতল ভিলা নাম অনন্ত কণ্ডলী ভাগৱতে আচাৰ্য পদতি ভৈল বুলি ভাগৱত ভট্টাচাৰ্য বোলে আৰ্যজনে দেহু বিৰচিলা পদ কৃষ্ণৰ চৰণে আছিল কায়স্থ কৃষ্ণ কিংকৰ শংকৰ তেহু ভাগৱত কথা ৰচিলা সুন্দৰ জাত হন্তে ভৈল কৃষ্ণ কথাৰ প্ৰসিদ্ধি জানিলে কলোকে ভকতিকে নৱনিধি হিতু মহন্তৰ মহা কহিবু মহত যাৰ কৃষ্ণ কথা গীতে ব্যাপিলে জগত অনামতে কায়স্থ মহা হৰিত ভকত
কৃষ্ণ স্মৰি মৰিস্থিত হৈল বৈকুণ্ঠত অনুজত মহাকবি আছিল পূৰ্বত কৃষ্ণ কথা কহি হবে তাৰিলা জগত কৃষ্ণ কথা নকা কৰি দুষ্টৰ তাৰিলা আনকো তাৰিতে প্ৰতি নাও থয়া গৈলা ধন্য ধন্য আৰা হ'ব জানা পৃথিৱীত যাহাৰ কৰুণা চিত পৰ কটাৰিত দাসম্বাৰ অনুগ্ৰহ লভিয়া সৰ্বথা জানাও আমি বিৰচিলো ভাগৱত কথা জয়তীকে খবতা খদলৈ মধুকৰ শিষ্ট কুল কুমুদ সম্পূৰ্ণ সধৰ তন্ত্ৰী কুল কমল বিমল গুণশালী দুষ্ট কুল নিকালি বৈষ্ণৱ প্ৰতিপালি বিষ্ণুত ভকত কৃষ্ণ কথাত নিৰত দাতা দায়াৱন্ত সৰ্ব কাৰ্যত কত অতাহানৈ উদ্যোগে গোবিন্দৰ প্ৰসাদত কথা বন্ধে ভাগৱত কৰিলা বেকত মোৰ আশীৰ্বাদে কৃষ্ণ দেৱৰ প্ৰসাদে বন্ধু বান্ধৱে জীৱন তোকয় প্ৰমাদে হবংশৰ শোক হৰি চৰণে ভকতি ৰক্ষা কৰোণ তোক হৰি ত্ৰিভুৱনপতি নমো নমো পৰম পুৰুষ সনাতন হৃদয়ৰ বন্ধু কৃষ্ণ দেৱ নাৰায়ণ তুমি অন্তৰ্যামী মোক দিলা যেন মতি সেই অনুভাৱে কথা ৰচিলো সম্প্ৰতি তোমাত অৰ্পিলো যিটো কৰিলো প্ৰয়াস ভক্তে সমেত তুষ্ট হোৱা জগত নিবাস এৰামে বহাটো তা ছিদ্ৰ মূৰ ভৈল যত মানে হবে সাং শোকৱাবে হৰি মৰণে কৃষ্ণ ভকতিত যাৰ পৰম বিশ্বাস কৃষ্ণৰ নামত মাত্ৰ যাহাৰ ভাষ এৰামে যেহি হেহি হোক দুৰা সাৰহ দাসাৰ উতাখম বাকু কৰো মই কুটিন মস্কাৰ উদয়কী পুত্ৰত মাত্ৰ শৌকম ভূটান গুণ মাত্ৰ নচা ৰুক দিনে ৰাত্ৰি ৰাম হেহি হে সাধুজন মোক দিয়ায়ে জন্মে জন্মে হওঁ
যেন কৃষ্ণৰ ইংকৰ শুনা সভাসদ মদ গৰ্ব দৈৱকী নন্দন কৃষ্ণে নিস্তে মতি উভনে ভাগৱত ভটা চাৰ্য উদাকি